Namaskar. Ishan News Koo darshokok swagatam janai. Studio moi Janak Das. Darshok, ei muhurtot apnalokok eta bishesh khobor dibole leisu. Shishuk khanto koriboloi, mon bhulaboloi ba anondo diboloi pitri matrue ki kore? Kunue shishur hoite khel dhamali kore? Kunue ako bibhinno parkoloi loi jay shishuk? Kunue televisionor hasya modhur dharabahik saboloi diye? Hoy. Televisionor zoriyote shishuk amod diya bishwor oti jonopriyo cartoon Doraemonor bishoye aji Ishan News darshokokolok kichu abhas dibole loisu. Darshok, hasyamodhur cartoon Doraemone itimoddhe 54ta borsho sompurno korile. 1969 sonot prothom toyar kora hoisil cartoon Doraemon. Eta mekurik loi toyar kora ei cartoone bishwojuri somador labh koriboloi sokkhom hoise. Prothom obosthat জাপানত জনপ্রিয়তা লাভ কৰা ডোরেমনে সম্প্ৰতি বিশ্বজুৰি জনপ্ৰিয়তাৰ শীৰ্ষত আৰোহণ কৰিছে ডোরেমন কাৰ্টুনৰ বৰ্তমান উপাৰ্জন কিমান জানেনে ডোরেমনে বিশ্বজুৰি বৰ্তমানলৈ 13000 কোটি টকাৰ অধিক ব্যৱসায় কৰিলে আৰু ইয়াৰ ৰয়েলটি হিচাপে লাভ কৰে 33000 কোটি টকা অর্থাৎ কার্টুন খনে এতিয়া লৈকে 46000 কোটি টকা উপার্জন কৰিবলৈ সক্ষম হৈছে উল্লেখযোগ্য বিষয়টো হৈছে ভাৰতত সম্প্ৰতি 48 কোটিৰো অধিক লোকে ডোরেমন প্ৰত্যক্ষ কৰি আহিছে জাপানৰ এই কাল্পনিক কার্টুন চৰিত্ৰ ডোরেমনৰ সৃষ্টিকৰ্তা আছিল শিল্পী ফুজিকো এফ ফুজিও লেখক ফুজিকোয়ে কিয় সৃষ্টি কৰিবলগীয়া হৈছিল ডোরেমনৰ চৰিত্ৰ ইয়াৰো আঁৰত আছে এটা কাহিনী লেখক ফুজিকোয়ে মাঙ্গা আলোচনীখনৰ বাবে কিবা এটা নতুন কৰিব বিচাৰিছিল এই সম্পৰ্কত ফুজিকোয়ে এটা ধাৰণা কৰি বিচাৰি পাইছিল যে তেওঁ ওচৰত এটা যন্ত্ৰ থাকিব যিয়ে তেওঁৰ সমস্যাবোৰ সমাধান কৰিব পাৰে এই কথা ভাবি থাকোঁতে জিয়কৰ খেলা বস্তুত ভৰি লাগিছিল ফুজিকো এফ ফুজিও আৰু ঠাইতে বাগৰি পৰিছিল ফুজিকো তেনে সময়তে সুবুৰিয়াৰ মেকুৰীবুৰিয়া কাজিয়া লাগি থকা এটা শব্দ শুনিছিল ফুজিকোয়ে এই তিনিটা ঘটনাৰ সংমিশ্ৰণতেই ফুজিকো এফ ফুজিওৰ মনলৈ এটা মেকুৰী চৰিত্ৰ সৃষ্টি কৰাৰ ধাৰণা আহিছিল সেয়া আছিল ডোরেমন কাৰ্টুন সৃষ্টিৰ আৰৰ কথা দৰ্শক ভাৰতত প্ৰথম অৱস্থাত 2005 চনত ডিজনি ইণ্ডিয়াৰ হাঙ্গামা টিভি চেনেলত সম্প্ৰচাৰিত হৈছিল ডোরেমন দৰ্শকে ডোরেমনক যথেষ্ট আদৰি লৈছিল বৰ্ধিত জনপ্ৰিয়তাৰ প্ৰতি লক্ষ্য ৰাখি ডোরেমনক হাঙ্গামা টিভিৰ উপৰিও ডিজনি চেনেলতো সম্প্ৰচাৰ কৰা হৈছিল সম্প্ৰতি ভাৰতীয় শিশুসকলৰ অতি জনপ্ৰিয় ডোরেমন কাৰ্টুন বিশ্বৰ ভিতৰত ভাৰততেই আটাইতকৈ বেছি সংখ্যক লোকে প্ৰত্যক্ষ কৰে আৰু পিতৃ-মাতৃয়ে নিজৰ মৰমৰ শিশুটিক উমলাবলৈ কিছু সময় চাবলৈ দিয়ে ডোরেমন অকল শিশুৱেই নহয় জ্যেষ্ঠজনেও প্ৰত্যক্ষ কৰে ডোরেমন কাৰ্টুন উল্লেখযোগ্য যে ফুজিকোৰ ডোরেমন হৈছে এক মিশ্ৰিত নাম য'ত ডোৰা মানে হৈছে পথভ্ৰষ্ট এমন মানে হৈছে জাপানী পুৰুষৰ নাম গতিকে ইয়াৰ অৰ্থ হৈছে পথভ্ৰষ্ট পুৰুষ দৰ্শক বিশ্বৰ জনপ্ৰিয় কাৰ্টুন ডোরেমনৰ সন্দৰ্ভত সামান্য আভাস দিবলৈ চেষ্টা কৰিলোঁ আৰু ইয়াৰ লগে লগে মই জনক দাসে বিদায় লৈছোঁ চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল ইশান নিউজ ধন্যবাদ